সেলফি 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 আজিকালি আকৌ মুখখন জোঙাও কৰি দিয়ে নেকি দাদা দুই এটাই তোমাৰ গালত এনেকৈ লগাই দিয়ে নহয় দাদা পাউট কৰি দিয়কচোন অ' সেইটোও কয় নেকি সেইটোও কয় কিছুমানে প্ৰথম বোলো এইটো পাউটটো কি বস্তু তাৰপিছত গম পালোঁ মুখখন জোঙা কৰি দিব লাগিব এনেকৈ আৰু সৰু সৰু বাচ্ছা মানে মোবাইলডাল দি দিয়ে ইমান পোৱালি তাহাঁতক পৰা মোবাইল কিয় দিব লাগে চুবই দিব নাপায় আচলতে আংকল চেলফি মামা চেলফি মই বোলো চেলফি বোলে শিকিলি আৰু ফেন ফলোৱিংটোৱে মোক হেল্প কৰে যথেষ্ট সেইটো মই ক'বই লাগিব যদিও চেলফিটো অকণমান বোৰ কৰে চেলফিৰ ব্যাখ্যাটো কি তোমাৰ মতে চেলফি মানে মই এতিয়া মোৰ এনেকুৱা হৈ গ'ল মই পূজা চাবলৈ যাব নোৱাৰোঁ মন গ'লেও ৰাস মোক আজি কোনোবাই সুধি আছে দাদা ৰাস চাবলৈ নাহে নেকি মই বোলো ৰাস চাবলৈ মই কেনেকৈ যাম বাৰু সেইটো ৰাস হৈ নাথাকিব বেলেগ হ'ব কিবা চাবলৈ মন যায় ইমান ধুনীয়াকৈ পাতে ডাঙৰকৈ ক'তো যাব নোৱাৰোঁ এইটো খালি অকল চেলফি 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 মানে চেলফিটো এটা মানে বেলেগ ধৰণৰ বস্তু জন্ম হ'ল মানে পৃথিৱীৰ তাক মই মাৰি পেলাম তাক গুলিয়াই মাৰি পেলাম মইতো নিশ্চিত তুমি গুলিয়াই মাৰি পেলাই কোনে যে উলিয়ালে চেলফিটো মানে এইটো কি হ'বলৈ গৈ আছে জুবিন আৰু সৰু সৰু বাচ্ছা মানে মোবাইলডাল দি দিয়ে ইমান পোৱালি তাহাঁতক পৰা মোবাইল কিয় দিব লাগে চুবই দিব নাপায় আচলতে আংকল চেলফি মামা চেলফি মই বোলো চেলফি বোলে শিকিলি আগতে এটা চামেহে পাৰিছিলে য়ং জেনেৰেশ্যন এতিয়া বুঢ়ী আমাৰ সময়ততো চেলফি বুলি আমি শুনাই নাছিলোঁ শব্দই শুনা নাই কেমেৰাটো দেখিছোঁ বাৰু মোৰ ঘৰত মোৰ দেউতাৰ দুটা কেমেৰা আছিলে ইয়াচিকা আছিলে আৰু কিবা এটা আছিলে সেই কেমেৰাতে যি ফটো আৰু ষ্টিল ফটো চেলফি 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 আজিকালি আকৌ মুখখন জোঙাও কৰি দিয়ে নেকি দাদা দুই এটাই তোমাৰ গালত এনেকৈ লগাই দিয়ে নহয় দাদা পাউট কৰি দিয়কচোন অ' সেইটোও কয় নেকি সেইটোও কয় কিছুমানে প্ৰথম বোলো এইটো পাউটটো কি বস্তু তাৰপিছত গম পালোঁ মুখখন জোঙা কৰি দিব লাগিব এনেকৈ তুমি আকৌ ইয়াৰ নামটো বেলেগ দিছিলা নহয় চেলফিৰ নামটো এইবিলাক লৈ নাহিবি বুলি খং উঠিলে কওঁ বাল্ফি বুলি কৈ দিওঁ চেলফি বাল্ফিবোৰ নানিবি বুলি কওঁ এইটো একো নাই চেলফি ইজ গুড বাট ইটছ এ মেমৰি এটা সময়ত আকৌ এইবিলাক বস্তু নাথাকিলেও তোমাৰ বেয়া লাগিব নহয়নে সেইটো হয় খালি মানে বৰ বেছি ঠেলা হেঁচা হয় কিছুমান জেগাত আৰু কেতিয়াবা মানে অকণমান বেলেগ চিন্তাত থাকিলে চেলফি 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 মই কাকো ডিপ্ৰাইভ নকৰোঁ কেতিয়াও নকৰোঁ আৰু কাকো মই বেয়াকৈ নকওঁ কেতিয়াবা অকণমান খং উঠে আৰু উপায় নাই আৰু সেইটো নিজক কণ্ট্ৰল কৰি থোৱা চেলফিৰ ব্যাখ্যাটোৱে নাই তুমি সন্তুষ্ট হোৱা মোৰ কথাটো হ'ল সেইটো বি হেপী তুমি সদায় সেইটো থাকা ন মই সেইটো তই সন্তুষ্ট হ মোৰ যি হয়